So we are ready to go. Aji akou ase mor logot SJDVlogs, Shenri and Nirubam. So eti apnalok dekhabo goi aso strawberry garden. So let's go. So hello namaste namaskar majh mene de rakhan, welcome back to my channel SJDVlogs. Apnalok kene ase, hope sokorore bhal. So aji moi olop belek style or command mane video to start korisu, mane olop moto vlogging kora type or olop aji apnalok vlog to kori kori koi thakim. So mor logot actually pisphale bohi ase pidena jan take mobile dhoribo disu jehetu mor gopro nai. So kotha hole nokwa je eta apnalok moi dekhabo goi asu strawberry bagal. To actually moi kotha to keneke gom palo, moi aji gom paisu ta 1 ghonta man agot gom paisu. Moi Instagram ate story dekhisilu lora eta goisile tat. So he story disile to moi story dekhabalo je eneke amar Goalpara strawberry bagan ekhon khulise. So hetu karone bhabilu je khulise prothom bar karone khulise, agot moi ketia dekha nai Goalpara আৰু নুকুৱা বস্তু যেহেতু ষ্ট্ৰবেৰী. সো ভাবিলো যে এতিয়া বহুতে নাজানিব পাৰে, সো এখানে ভাবিলো যে যাওঁ গৈ তাত ব্লগ এটা বনাওঁ, আপোনালোকো গম পাব, ময়ো গৈ চাব পাৰিম আৰু মানুহজনৰো ভাল হ'ব যোনে খুলিছে। সো সেইকাৰণে এতিয়া অকণমান গৈ আছোঁ। সো এতিয়া পাইছোঁ মই ট্ৰেন্সপৰ্ট, এয়া মোৰ লেফ্ট চাইডে হ'ল আমাৰ Goalpara কলেজ, তো মই ট্ৰেন্সপৰ্ট পাব লৈছোঁ। সো এতিয়া গৈ থাকোঁ লাহে লাহে। So, এতিয়া মই পাই গলো হি বাপুজি নগর। তো এতিয়া আজি ওয়েদারটো অকমান কিবা ডাউৰিয়া ডাউৰিয়া টাইপৰ হৈ আছে, বৰষুণ সৰখন তো নাই কিন্তু ৰোড নাই, মানে ডাউৰিয়া হলে যে নুকা ওয়েদার হৈ থাকে তো তেনুকা বৰ্তমান ওয়েদার অলপ হৈ আছে। সো এতিয়া আমি আৰু গৈ আছো লাহে লাহে, অকমান ঠাণ্ডা ঠাণ্ডাও লাগিছে আৰু আজি কালি ঠাণ্ডাটো অকমান কমিছে বাৰু, আপোনালোকৰ তাত কমিছে নে অলপ কমেণ্ট কৰি জনাবচোন। মানে আজি কালি Goalpara ঠাণ্ডা বহুতে কম, মানে আগৰ নিচিনা নাই আৰু, ৰাতি অকণমান ঠাণ্ডা লাগে বাট দিনততো হাফ স্পৰিং পিন্ধি ঘূৰি ফুৰিব লাগে, কাৰণ মানে ইমান ঠাণ্ডা নাই আৰু। চ' গৈ থাকোঁ এতিয়া এইটো চাওক, এয়া চাওক এই মানুহজনে মানে এই ৰাইট চাইডে যাব তেল ডিপুত, কিন্তু একদম ব্ৰেক মাৰিহে ইণ্ডিকেটৰ দিছে, মানে আগত ইণ্ডিকেটৰ মৰা নাই, মানে কি যে কম নহয়, মানুহবোৰে গাড়ী চলাব লাগে চলায় আৰু। যিয়ে নহওক এতিয়া আমি গৈ থাকোঁ আৰু লাহে লাহে। এতিয়া আমি পাই গ'লোঁ সেই ভালুকডুবি, আৰু এই ভালুকডুবিৰ পৰা এইপিনে লেফ্ট চাইডে যাব লাগিব, কাৰণ চিধা গ'লে এইপিনে আমাৰ মেইন হাইৱে সোণমাৰী আগিয়া এইপিনে হয়, আপুনি য'ত যাব খুজি যাব পাৰিব। তো এইপিনে লেফ্ট চাইডে আমি যাব লাগিব, ইফালে আমাৰ Goalpara ৰেলৱে ষ্টেচনো ইফালে হয়, মোৰ লেফ্ট চাইডে এয়া হ'ল আমাৰ Goalpara কোৰ্ট। তো এইফালে খুব ধুনীয়া এটা মানে নেচাৰৰ এটা মানে খুব ধুনীয়া ভিউ আৰু ক'ব গ'লে, এইফালে দুইফালে গছ গছনি আছে ৰাস্তাটিৰ মাজেদি, ৰাস্তাটো খুব ভাল লাগে এইফালে আহি। আমি ৰেলৱে ষ্টেচনত মাজে মাজে ফুৰিব আহোঁ কেতিয়াবা, এইটো চাইডে ভাল লাগে আহি পেলাই, কাৰণ এইফালে গাড়ী মটৰৰ হুলস্থুলটো চিঞৰ বাখৰটো নাথাকে, একদম শান্তিৰ পৰিৱেশ এটা, আৰু এনেকুৱা শান্তিৰ পৰিৱেশত আহি সদায় ভাল লাগে। আমি আহি আহি পাই গ'লোঁ এইটো ৰাস্তাত, এইফালে ফ্ৰণ্টত যোনটো টানেল আছে আমি এইফালে যাবলগীয়া, আৰু লেফ্ট চাইডে যোনটো ৰাস্তা গৈছে এইফালে আমাৰ Goalpara ৰেলৱে ষ্টেচনত যোৱা ৰাস্তা এইটো। চ' আমি এইটো টানেলটোৰ ফালে পিনে সোমাই যাব লাগিব, ইফালে চিধা চিধি গৈ টানেলটো পাৰ হৈ পেলাই এয়া টানেলটোৰ ফালে ওলাই, এইফালে ওলাই আমি ইফালে এইটো লেফ্ট চাইডে ৰাস্তা গৈছে কিন্তু আমি যাব লাগিব চিধা চিধি। তো ইমানখিনিলৈকে মই গম পাওঁ যে ইমানখিনি চিধা আহিব লাগে, ইয়াৰ পাছত মই ভালকৈ চিনি নাপাওঁ। এতিয়া অলপ মানুহজনক সুধিব লাগিব যে আচলতে সেই ষ্ট্ৰবেৰী সেই বাগানখন কোনডোখৰত আছে। আৰু এইফালে এনেকৈ চিধা আহি আৰু তিনিআলি পাব, এইটো তিনিআলি, এইপিনৰ পৰা আপোনালোকে চিধা যাব। তো আপোনালোকে তেনেকৈ চিধা সোমাই আহিব, এই ৰাস্তাটো অকণমান বেয়া, মানে এইটো কেঁচা ৰাস্তা, এইফালেতো পকা ৰাস্তাই আছিলে। তো এইপিনে আহি পেলাই অকণমান আগত গৈ এটা ৰাইট চাইডে সৰু চাই ৰাস্তা এটা সোমাই যাব, এইটো হ'ল ৰাস্তাটো, এইপিনে আপোনালোকে সোমাই আহিব, সোমাই আহিলে আৰু এইখন পালে আৰু। টেন টেন মানুহক সুধি মেলি আহি আহোঁতে আহোঁতে পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন, বাট কপাল বেয়া তলামৰা। আৰু ইয়াত দাদা এজন আছিলে, দাদাজনক সুধিলোঁ, দাদাজনে ক'লে যে এই বাগানখন যোনে খুলিছে তেওঁ নাই, মানে অলপ কাম এটাত চৰমাৰি ফালে গুচি গ'ল। চ' লগটো নাপালোঁ, তো এতিয়া ভিতৰতো সোমাব নোৱাৰিলোঁ, আপোনালোকক মই বাহিৰৰ পৰাই দেখুৱাই দিছোঁ, উপায়তো নাই আৰু। ভাবিছিলোঁ ভিতৰত ভালকৈ যাম, দাদাজনৰ লগতো কথা পাতিম কেনেকৈ কেতিয়া খুলিলে, কি ভাবি খুলিলে, কেনেকুৱা হৈ আছে, মানে মানুহে কিনিছে নে নাই কি, গোটেইখিনি সুধিম ভাবিছিলোঁ, বাট সেইখিনি নহ'ল আৰু।
মানে কপালটোৱে বেয়া বুলি ক'ব লাগিব। তো এতিয়া মই আপোনালোকক বাহিৰৰ পৰাই দেখুৱাই দিছোঁ ইয়াত। তো ইয়াত আমাৰ গোৱালপাৰাত কুৰা ভাষাত খুলিছে এইখন। চ' আপোনালোকক মই ৰোডটোতো এক্সপ্লেইন কৰি দিলোঁৱেই। চ' সেয়া আৰু এতিয়া ভিতৰত গৈ ভালকৈ গোটেইখিনি দেখুৱাব পাৰিলে আপোনালোকৰো ভাল লাগিল হয়, মোৰো ভাল লাগিল হয়। বাট এতিয়া উপায়টো নাই আৰু মানে মই বাহিৰৰ পৰাই কেলৈ দেখাই দিছোঁ, ভাবিছিলোঁ কাইলৈ আহিম কিন্তু কাইলৈ অলপ কাম এটা আছে, তো দুদিনমান আহিব নোৱাৰিম। চ' সেইকাৰণে ভাবিলোঁ যে আপোনালোকক বাহিৰৰ পৰাই দেখুৱাই দিওঁ যিয়ে নহওক কিয়। ষ্ট্ৰবেৰী লাগি আছে চব, কিছুমান পকিছে কিছুমান কেঁচাই আছে, বহুত ধুনীয়াকৈ গোটেইখিনি খেতি কৰিছে। মই আহিম আৰু এদিন, এদিন আহি পেলাই ভালকৈ গোটেইখিনি এক্সপ্লেইন কৰি দিম আপোনালোকক, মানুহজনৰ লগতো কথা পাতিম, গোটেইখিনি দেখুৱাই দিম আপোনালোকক। পিছে এইফালেতো আপোনালোক দেখুৱালোঁ ইয়াত আছে, আৰু এইটো ছাইডে ইয়াতো কৰা আছে, ইয়াতো অকণমান কৰি থৈছে ইফালে এইখিনি, মাজত ইফালে এখন জেউৰা দি থৈ দিছে এইবোৰ। ভাবিছিলোঁ আহিম ভালকৈ কথা পাতিম, টেষ্টো কৰি চাম আৰু ভাল লাগিলে লৈও যাম, কিন্তু একো নহ'ল আৰু আজি। এৰিয়াটো বহুত ডাঙৰ, বহুত বহুত দূৰলৈকে আছে, মই ইমান ডাঙৰ বুলি ভবা নাছিলোঁ। ভালেখিনি ডাঙৰ এৰিয়া, ইফালেও ইফালেও গোটেইখিনি দু ছাইডে মিলি পেলাই ভালে ডাঙৰ এৰিয়াত কৰিছে খেতিটো। সেইটোৱে যি ভাবি আহিছিলোঁ সেইটো নহ'ল, গোটেইখিনি এক্সপ্লেইন কৰিম ভাবিছিলোঁ আপোনালোকক কিন্তু কৰিব নোৱাৰিলোঁ, বেড লাক। তো এবাৰ ভাবিলোঁ যে কাইলৈ আহিম, কাইলৈ ভালকৈ গোটেইখিনি ফুটেজ চুটেজ লৈ গোটেইখিনি লৈ পেলাই তাৰপিছত কাইলৈ ব্লগ এটা বনাম, কিন্তু মোৰ অলপ কাম আছে দুদিনমান, সেইকাৰণে অহা নহ'ব। চ' এতিয়া আহিলেও যেতিয়া ইমান দূৰৰ পৰা, সেইটো কাৰণে ভাবিলোঁ যিয়ে নহওক কিয় বনাই দিওঁ, আপোনালোকেও এটলিষ্ট গম পাব জেগাটো ক'ত আছে, আহিলে আহিব পাৰিব। তো থেংক ইউ ছ' মাছ, মোৰ 700 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈ গ'ল। আপোনালোকে ইমান মৰম ইমান ছাপৰ্ট দেখুৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। এনেকৈ মৰম ছাপৰ্ট দেখুৱাই যাওক, মই আপোনালোকৰ আগত এনেকৈ ভাল ভাল কণ্টেণ্ট ভাল ভাল ভিডিঅ' লৈ আহি থাকিম। আৰু আশা কৰোঁ ছাবস্ক্ৰাইব কৰক, অলপ ছাপৰ্ট কৰক, যিহেতু বেছি নালাগে আৰু 1K হ'ব কাৰণে আপোনালোকৰ ছাপৰ্টৰ বহুত দৰকাৰ। ছাপৰ্ট কৰক, বহুত সোনকালে সোনকালে 1K হৈ যাওক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ, এণ্ড যদি চেনেললৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে নটিফিকেশ্যন বেলটো দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। চ' আজি ব্লগ ইয়াতে সামৰণি মাৰিছোঁ, লগ কাম নেক্সট ব্লগত, বহুত সোনকালে টিম বাই, টেক কেয়াৰ, থিংক পজিটিভ, ভিডিঅ' নাথাকিছে।